মামা তুমি আমাক চকু মেলি চোৱা আমাক সকলোৱে কয় আমি দেশৰ নাগৰিক হ'ম কিন্তু এনে পৰিস্থিতিত থাকিলে আমি কেনেকৈ নাগৰিক হ'ম ঢকুৱাখানাত বিদ্যালয়ৰ পাঠদান এৰি একাঠু পানীত নামি কণ কণ ছাত্ৰ ছাত্ৰীৰ মুখ্যমন্ত্ৰীলৈ এই কবিতা আমাক সকলোৱে কয় আমি দেশৰ নাগৰিক হ'ম কিন্তু এই পৰিস্থিতিত থাকিলে আমি কেনেকৈ দেশৰ নাগৰিক হ'ম স্কুললৈ আহিবলগীয়া হ'লে এককাল পানীত পৰি আহিবলগীয়া হয় গাঁৱৰ পৰা বাহিৰলৈ যাবলগীয়া হ'লে বেয়া দুখন দলং আমি পাৰ হৈ যাব লগা হয় এইদৰে হ'লে আমি কেনেকৈ দেশৰ নাগৰিক হ'ম মামা আমাক তুমি চকু মেলি চাবা দেশে তথ্য প্ৰযুক্তিৰ উত্তৰণেৰে চন্দ্ৰপৃষ্ঠত বিজয় ধ্বজা উত্তোলন কৰিলে কিন্তু আজিও অনগ্ৰসৰ হৈ থাকিল আমাৰ গাঁও বানত ককবকাই মুখ্যমন্ত্ৰী স্থানীয় বিধায়কক স্কুলীয়া ছাত্ৰৰ প্ৰশ্ন এয়াই উন্নয়ন নেকি চন্দ্ৰযান 3 গৈ চন্দ্ৰত অৱতৰণ কৰিলে চন্দ্ৰত অৱতৰণ কৰি তেখেতলোকে তাত বহুতো গৱেষণাও কৰিলে কিন্তু অথচ আমাৰ এই ভাৰতবৰ্ষৰে অসম ৰাজ্যৰ আমাৰ এই দেউলীয়া পঞ্চায়তত আজিলৈকে এই ৰাস্তাটো ঠিক হ'ব পৰা নাই কি আমাৰ এয়াই উন্নতি হৈছে নেকি আমাক বেছি নালাগে এই ৰাস্তাটো ভাল কৰি দিব লাগে আমি সেইখিনি অনুৰোধ জনাইছোঁ ৰাজ্যত এতিয়া ভজিয়া বানৰ তাণ্ডৱ প্লাবিত গাঁও চহৰ ডিব্ৰুগড়ত মহাবাহুৰ কালৰূপ 3 বছৰৰ অভিলেখ ভংগ কৰি বৃদ্ধি ব্ৰহ্মপুত্ৰৰ জলস্তৰ নেৰানেপেৰা বৰষুণৰ ফলত বিপদসীমাৰ ওপৰেৰে বাগৰিছে পানী এই ভয়াৱহ বান পৰিস্থিতি পৰিদৰ্শন কৰি বিধায়ক প্ৰশান্ত ফুকনৰ মন্তব্য বিপদসীমাৰ প্ৰায় 13-14 সেণ্টিমিটাৰ ওপৰত ব্ৰহ্মপুত্ৰ পানী হৈ আছে আজি কেইবাদিনৰ আগৰ পৰা পানীৰ এটা বহাৰ এটা ট্ৰেইন আছিলে অলপ কমিছিলে কিন্তু আকৌ বাঢ়িলে আৰু যোৱাকালি ৰাতিপুৱাৰ পৰা এব্ৰপলি একেলগে 3 সেণ্টিমিটাৰ 4 সেণ্টিমিটাৰ এনেকৈ পানী বাঢ়ি 105.83 এতিয়া হৈছে আৰু ৰাইজিং হৈ আছে প্ৰটেকশ্যনৰ কাম কৰিবলগীয়া আছে আমাৰ ডিব্ৰুগড় টাউনৰ ওচৰত সেইখিনি প্ৰটেকশ্যনৰ কাম কৰি থকা হৈছে ইফালে ডিব্ৰুগড়ত ব্ৰহ্মপুত্ৰৰ বাঢ়নি পানীত উঠি গ'ল এজন গা ধুই থকা অৱস্থাতে উটুৱাই নিলে বিৰছা মুণ্ডা নামৰ লোকজনক তিনিচুকীয়াতো নেৰানেপেৰা বৰষুণৰ ফলত প্লাবিত বিস্তীৰ্ণ অঞ্চল গুইজান আৰক্ষী চকীতো সোমাইছে বাঢ়নি পানী আনহাতে বানৰ কবলত ডিব্ৰু-চৈখোৱা ৰাষ্ট্ৰীয় উদ্যানখনৰ বিস্তীৰ্ণ অঞ্চল জলমগ্ন বালিপাৰাতো অপৰিৱৰ্তিত বান পৰিস্থিতি ভজিয়া বানত ককবকাইছে বালিপাৰাৰ কেইবাটাও অঞ্চলৰ জনতাই দীঘলীত SDRF চাৰিদুৱাৰ প্ৰশাসনৰ উদ্ধাৰ অভিযান অস্থায়ী শিবিৰত বানকান্তৰ মাজত বিতৰণ খাদ্য সামগ্ৰী ওদালগুৰিতো ভয়ংকৰ বান পৰিস্থিতি নোৱা নৈৰ বানে 3 ঠাইত ছিঙিলে মাথাউৰি বিস্তীৰ্ণ অঞ্চল সম্পূৰ্ণৰূপে পানীৰ তলত সত্যনগৰী মাজুলীতো অপৰিৱৰ্তিত বান পৰিস্থিতি এবুকু পৰ্যন্ত বিদ্যালয়ত সোমাইছে পানী তৃতীয়টো বানত ককপকাইছে টিহুৰ ৰাইজে মৰাপাগলা দিয়া নৈৰ ভগ্ন মাথাউৰিৰে সোমাইছে পানী গুৰেশ্বৰতো বানত ককবকাই এইদৰে মাছ মৰত ব্যস্ত একাংশ ঘৰ দুৱাৰ কৃষিপথাৰ সকলো পানীৰ তলত গহপুৰতো প্লাবিত বিস্তীৰ্ণ অঞ্চল বিশ্বনাথত বানৰ সংহাৰী ৰূপ জলমগ্ন বহু গাঁও ইফালে বানে বুঢ়াইছে দিখৌমুখ অৰ্ধ শতাধিক পৰিয়ালৰ ঘৰ দুৱাৰ জলমগ্ন দুদিন ধৰি বৃদ্ধি ব্ৰহ্মপুত্ৰৰ জলস্তৰ মুঠতে এইদৰে ভজিয়া বানত ককপকাইছে ৰাজ্যবাসী ব্যুৰো ৰিপৰ্ট প্ৰাগ নিউজ